যান্ত্ৰিকতাৰে ভৰা নগৰ চহৰৰ প্ৰদূষিত পৰিৱেশৰ বিপৰীতে কাজিৰঙাৰ দাঁতিকাষৰীয়া কাৰ্বি আংলঙত প্ৰদূষণমুক্ত পৰিৱেশৰ এক নান্দনিক দৃশ্য। উত্তৰ জিলা কাৰ্বি আংলঙৰ নামনিত কহৰাৰ এখন মুগা ফাৰ্মৰ নিৰ্মল পৰিৱেশে আকৰ্ষিত কৰে দেশী বিদেশী পৰ্যটকক। সুউচ্চ কাৰ্বি পাহাৰৰ নামনিত চৰকাৰী পৃষ্ঠপোষকতাত গঢ় লৈ উঠা মুগা ফাৰ্মখনৰ শাৰী শাৰী চুম গছৰ নান্দনিক দৃশ্যত আপ্লুত হয় পৰ্যটক। পৰ্যটনৰ সময়ত কাজিৰঙালৈ অহা পৰ্যটকৰ বাবে আন এক আকৰ্ষণীয় থলীলৈ পৰিণত হৈছে এই মুগা ফাৰ্মখন। প্ৰতি বছৰে পৰ্যটনৰ সময়ত অৰ্থাৎ অক্টোবৰ মাহত চুম গছবিলাকত এৰা হয় মুগা পলু। এনে ক্ষেত্ৰত পৰ্যটকেও ফাৰ্মখনত বিচাৰি পায় নতুন সমল। তদুপৰি ফাৰ্মখনত থকা হাঁহ কুকুৰাৰ জাকবোৰেও শোভাবৰ্ধন কৰিছে ফাৰ্মখনৰ। আহে তেওঁলোকে আমাৰ এই যেতিয়া টুৰিষ্টৰ খৰালি টাইমত অহা টাইমটোত তেওঁলোকে আহে এইবিলাক মুগা পোহাটো চাই দেখি পায়। আৰু এইখিনি আপোনাৰ চেনেৰিটো ভাল পায়, পাহাৰৰ ওচৰত আছে, এইফালে বাগানটো পায় এনেকুৱা। আৰু তেওঁলোকে আমাৰ এই এৰি মুগা পোহাবিলাক দেখি পায় তেওঁলোকে ভালে পায় আৰু আহিয়ে থাকে। তাৰমানে তেওঁলোকে সপ্তাহত মাহেকত এনেকৈ আহিলে ইফালে এপাক মাৰে আৰু, মানে যায় আৰু গোটেইখিনি চাই মেলি তেনেকুৱা। আৰু মই ইয়াতে আছোঁ মানে, আৰু এনেই থকাতকৈ আৰু ইয়াত মানে হাঁহ মুৰ্গী কেইটামান গোটাই লৈছোঁ আৰু পুহি আছোঁ তাকে। আৰু আপোনাৰ মুগাটো আমাৰ পোহে, এতিয়া বাৰিষা কালত সেই বাগানৰ কাৰণে পুহিব নোৱাৰে, বাগানৰ দৰৱ মাৰে সেইটো কাৰণে নোৱাৰে। আগতে আমাৰ পুহিছিলে, আমাৰ অফিচাৰ আহিছিলে, অফিচাৰ আহিও আপোনাৰ আজি মানে হেৰি আপোনাৰ সেইটো অক্টোবৰে পৰিব হেৰি দুৰ্গা পূজাৰ হেৰিলৈ, তেতিয়া সেতি আৰু বাগানৰ হেৰিবিলাক এৰি দিয়ে, যেতিয়া আমি পুহিব পাৰোঁ আৰু তেনেকুৱা। কাৰ্বি আলং, এইটো কাৰ্বি আলঙৰে হয়, এইটো চাই এইবিলাকো চাই আমাৰ মানে দেখি ভাল পায় তেওঁলোকে, গোটেই ফটো চটো উঠায় এইবিলাক আমাৰ বস্তুবিলাকক। আৰু হাঁহ মুৰ্গী এনেকুৱা ছাগলীও দেখি পালে, গৰু দেখি পালে, গোটেই মানে অতি গোটেইখিনি মানে ফটো মাৰি কেমেৰা মাৰি এনেকৈ লৈ যায় আৰু। আহে আহে তেওঁলোকো আহে, ফৰেনৰো আহে মানে, ফৰেনীয়াবিলাকো তেনে। পিয়ুষ দাসৰ ৰিপৰ্ট, লোকেল 18।